হেল্ল' এভৰিৱান ৱেলকাম টু আৰ ইউটিউব চেনেল বিদ্যাৰ্থী আছাম চ' আমি আমাৰ লাষ্ট ভিডিঅ'ত এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফাইভত যিসকল ষ্টুডেণ্টে এপিয়াৰ হ'বলৈ গৈ আছা এণ্ড যিসকল ষ্টুডেণ্টে ক্লাছ টেনত তোমালোকে পঢ়ি আছা চ' তোমালোকৰ যিহেতু মেট্ৰিক এক্সামৰ কাৰণে যিখিনি চিলেবাছ সেইখিনি পাব্লিছ হৈছে আৰু আমি আমাৰ লাষ্ট ভিডিঅ'ত যিখিনি আমাৰ জেনেৰেল মেথেমেটিক্সৰ যিখিনি আমাৰ একজামৰ কাৰণে যিখিনি চিলেবাছ দিয়া হৈছে সেইখিনি আমি ডিছকাছ কৰিছিলোঁ চ' আজি আমি আমাৰ ভিডিঅ'ত ডিছকাছ কৰিম যে জেনেৰেল ছাইন্সৰ যিটো চিলেবাছ সেই চিলেবাছটো কি আৰু কি কি আমাৰ চেপ্টাৰ হাফ ইয়ার্লি এক্সামত কোনবোৰ চ্যাপ্টার আমার ফাইনেল এক্সামৰ কারণে বা এইচএসএলসি টু থাউজেন্ড টুয়েন্টি ফাইভর কারণে কোনখিন্যাপ্টার আহিব এন্ড কিনখি চ্যাপ্টার এক্সক্লুড করেছে বা কিনা কিবা চেঞ্জেস কৰিছে নাকি সেই গোটেখিনি বস্তু আমি আজের ভিডিও ডিসকাস কর্ম সো ভিডিওটি খুবই ইম্পর্টেন্ট সো ভিডিঅটো ভিডিওটি পাৰা তোমালোকৰ তোমাল লগত শেয়ার করবা এন্ড বলা আমি ভিডিওটি আরম্ভ করো সো প্ৰথমতে আমি যেটা আমার অফিসিয়াল ওয়েবসাইটতো আমার পিডিএফ হৈছে তার যে আমার ছাবজেক্ট ৱাইজ যিখিনি আমাৰ চিলেবাছ দি আছে সেই বস্তুটো আমি প্ৰথমতে চাই লওঁ ইয়াত আমাৰ লিখা আছে যে জেনেৰেল ছাইন্স ক্লাছ টেন ট'টেল মাৰ্কছ হাণ্ড্ৰেড টাইম থ্ৰী আৱাৰ্ছ এণ্ড পাছ মাৰ্ক থাৰ্টি আৰু থিয়ৰী এক্সাম যিহেতু নাইণ্টিত হ'ব তাৰ ইণ্টাৰনেল এচেচমেণ্টত মাৰ্কছ থাকিব টেন মাৰ্কছ আৰু থিয়ৰী এক্সামত পাছ কৰিবলৈ আমাৰ টুৱেণ্টি চেভেন মাৰ্কচ লাগিব তো এইখিনিতে আমি গম পাওঁৱেই এনে ইয়াত আমি দেখা পাইছোঁ এইফালে লিখা আছে যে ইউনিট কণ্টেন্ট মাৰ্কছ হাফ ইয়েৰলি এণ্ড ফাইনেল মানে ইয়াত আমাৰ চেপ্টাৰ নাম্বাৰখিনি দি আছে আৰু চেপ্টাৰৰ নামখিনি দিয়া আছে আৰু কোনখিনি আমাৰ হাফ ইয়েৰলি এক্সামত আহিব এণ্ড কোনখিনি আমাৰ ফাইনেলত আহিব তো যিহেতু আমাৰ ফাইনেলত গোটেইকেইটা চেপ্তাৰেই আহিব আৰু মেইনলি আমি চাব লাগিব যে হাফ ইয়াৰলিত কোনখিনি আমাৰ চেপ্তাৰ আহিব সেইখিনিত টিক মাৰ্ক দিয়া আছে চ' প্ৰথমতে আমি দেখা পাইছোঁ যে ইয়াত ফাৰ্ষ্ট চেপ্টাৰ ওৱান কেমিকেল ৰিয়েকশ্যন এণ্ড ইকুৱেশ্যন ত' এইটো আমাৰ হাফ ইয়েৰ্লি এণ্ড ফাইনেল একজাম দুয়োটাত আহিব এণ্ড চেপ্টাৰ টু এচিড বেচ এণ্ড চল্টছ ইয়াত আমি দেখা পাইছোঁ যে ইয়াত এইটো হাফ ইয়েৰ্লিত আহিব আৰু ফাইনেলতো আহিব তো ইয়াত আমি দেখা পাইছোঁ চেপ্তাৰ থ্ৰীটো আমাৰ হাফ ইয়াৰলি এক্সামত নাহে এণ্ড চেপ্টাৰ ফ'ৰ টু নাহে দেন আকৌ আমাৰ চেপ্তাৰ ফাইভটো আহিব হাফ ইয়াৰলি এক্সামত এণ্ড চেপ্তাৰ ছিক্স ছেভেন এণ্ড চেপ্টাৰ নাইন চেপ্টাৰ টেন ইলেভেন আৰু চেপ্টাৰ ফৰ্টিন ত' এইকেইটা আমাৰ হাফ ইয়াৰলিত অহা চেপ্টাৰ ত' ট'টেল চেপ্টাৰ আমাৰ হাফ ইয়াৰ্লিৰ কাৰণে আহিব এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নটা চেপ্তাৰ ত ট'টেল নাইনটা চেপ্টাৰ আমাৰ আহিব হাফ ইয়াৰলি এক্সামত ঠিকে আছে এণ্ড বাকী গোটেইখিনি আমাৰ চেপ্টাৰ ফাইনেল এক্সামত যিহেতু আমাৰ মেট্ৰিকত গোটেইখিনি চিলেবাছে থাকিব তো ইয়াত আমাৰ গোটেইখিনি চেপ্তাৰত আমাৰ কি দিয়া আছে টিক দিয়া আছে ঠিকে আছে এণ্ড যেনেকৈ আমাৰ মেথছত কেইটামান চেপ্তাৰ এক্সক্লুড কৰি দিছিলে মানে কেইটামান চেপ্তাৰ যেনেকৈ আমাৰ চেপ্তাৰ নাইনটো এক্সক্লুড কৰিছিলে আৰু কিছুমান চেপ্টাৰৰ কিছুমান অংশও আমাৰ কি কৰিছিলে এক্সক্লুড কৰি দিছিলে মানে পৰীক্ষাৰ ক্ষেত্ৰত সেইখিনি নাহে কিন্তু ছায়েন্সত কি আহিব আমাৰ গোটেইখিনি চেপ্টাৰে আমাৰ ফাইনেলৰ কাৰণে লাগিব মানে গোটেইখিনি চেপ্তাৰ আমি ভালদৰে চাব লাগিব এণ্ড কিমান মাৰ্কচ আহিব সেইটো এটা কথা তলত আমাৰ দিয়া আছে যে কুৱেশ্যনছ ফ্ৰম ইচ ইউনিট অ'ৰ লেচন উইল কেৰি মাৰ্কছ টু টু টেন মানে যেনেকৈ মেথছত দিয়া আছিল আমাৰ যে প্ৰতিটো চেপ্তাৰৰ পৰা দুইৰ পৰা দহৰ ভিতৰত আমাৰ মাৰ্কছসমূহ থাকিব ঠিক আছে মানে গোটেইকেইটা চেপ্তাৰত দুইৰ পৰা দহৰ ভিতৰত আমাৰ মাৰ্কছ থাকিব তো মানে স্পেচিফিক দি দিয়া নাই যে কোনটো চেপ্তাৰৰ পৰা কিমান আহিব কিন্তু সেইটো কৈ দিছে যে গোটেইকেইটা চেপ্তাৰত দুইৰ পৰা দহৰ ভিতৰত মানে মাৰ্কছখিনি আমাৰ থাকিব ঠিকে আছে চ' এইখিনি আছিল আমাৰ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ কাৰণে জেনেৰেল ছাইন্সৰ আমাৰ ছিলেবাছটো ত' আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভালদৰে বুজি পাইছা বস্তুখিনি এণ্ড তোমালোকে এইধৰণে তোমালোকৰ প্ৰিপেৰেশ্যনবোৰ চলাই যাব লাগিব চ' আশা কৰোঁ ভিডিঅ'টো তোমালোকৰ কাৰণে হেল্পফুল আছিল যদি ভিডিঅ'টো ভাল লাগি থাকে ভিডিঅ'টো লাইক কৰিবা আৰু যিমান পাৰে ভিডিঅ'টো তোমালোকৰ ফ্ৰেণ্ডছসকলৰ লগত শ্বেয়াৰ কৰিবা আৰু যিসকলে নতুনকৈ আমাৰ চেনেলৰ লগত জড়িত হৈছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চ' লগ পাম আৰু এনেকুৱা এটা ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে টিল দেন গুড বাই